আর হেন পা হু হু কই বলি সে বতা আহারে পানসু গোয়া সে গো নই মুখি বা জুজর বথা পা নতু তেজেন পুকুরে হাথর হলেও হয়তো আছে করবা নেদেখা নদীর ঘাট নেদেখা নদীর ঘাট নেদেখা নদীর ঘাট মইতো সদায় কৈ এতিয়া আগৰ দৰে নচলিব আয়ুষ আমাৰ লগত আছে এতিয়া প্ৰতিটো কামতে আমি অলপ বেছি সাৱধান হ'ব লাগিব সাৱধান হৈছোতো তোৰ মূৰটো হৈছ সাৱধান মোৰ পাপাৰ বহুত টকা পইচা ব্যৱসায় থাকিলে বুলিয়ে মই ৰজাৰ জীয়েক হৈ নাযাওঁ আৰু ৰমেনৰ দেউতাকৰ টকা পইচা নাথাকিলে বুলিয়েই সিও ভিক্ষাৰী নহয় তুমি মই ৰমেন আমি চব এইখন কলেজৰে ষ্টুডেণ্ট গতিকে আমাৰ সকলোৰে ষ্টেটাছ একেই মই কিন্তু আয়ুষ্মানৰ লগত বিয়া হ'বলৈ মেণ্টেলি প্ৰিপেয়াৰ হৈছোঁ তেনেহ'লে আমি কথাবোৰ আগবঢ়াওঁ তাৰ মতলব কি সি প্ৰিপেয়াৰ হৈছে নে নাই সি সাজু নোহোৱাকৈ কিবা মই সাজু হ'মনে সেই খাবলৈ নোপোৱা ফালতু কবিটোৰ কাৰণে তুমি মোক কি কৰিবা কি কৰিব পাৰিবা তুমি মোক কি কৰিব পাৰিম মই প্ৰমাণ চাব বিচাৰা যদি এষাৰ কথা ৰমেনক বেয়াকৈ কৈছোৱা একেপাত চৰতে তোৰ নিজৰ অকাত মনত পেলাই দিম জীৱনৰ কোন কেঁকুৰিত কি হেৰাল কৰ আশা কত লুকাল কাৰণ মোৰ ছোৱালীৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে বিশ্বাস আমাৰ ল'ৰাৰ ওপৰতো আছে মা সবৰে ওপৰত সবৰে বিশ্বাস আছে কাৰণেইতো সম্পৰ্ক এটা কৰাৰ কথা ভবা হৈছে ন একদম প্ৰেক্টিকেল কথা কৈছা মাজনী অ তোমাৰ নামটো কি আছিল চন্দ্ৰালী চন্দ্ৰালী চলিহা বাহ চন্দ্ৰমোহন চলিহাৰ ছোৱালী চন্দ্ৰালী চলিহা গুড গুড কম্বিনেশ্যন আয়ুষৰ বিয়াখনৰ পাছতে এওঁৰ কথা ভাবিব লাগে আৰু তাই সৰু হৈ আছে নহয় গ্ৰেজুৱেশ্যনটো লৈ লওকচোন বাৰু তাৰ পাছত দেখা যাব আণ্টি মই বৌৰ লগত কাজিয়া কৰি থকা বিধৰ ননদ নহয় আপুনি চিন্তা নকৰিব তই যাচোন এখেতসকলৰ চাহ তাহৰ কি ব্যৱস্থা কৰিছে তই চাগৈ অঁ যাচোন যা ইহঁতবোৰে কিচেনত সোমাই কি কৰি আছে একো ঠিক নাই এই মানে মানুহৰ আগত ভালদৰে কথা এটাও ক'ব নাজানে নাই নাই তাই অন্তৰখন আচলতে বৰ খোলা মনত অহা কথাটো ফ্ৰেংকলি কৈ দিয়ে হলেও চব সঁচা কথা সকলো সময়তে ক'ব নালাগে মোৰ ছোৱালীজনী ল'ৰাটোতকৈ অলপ বেলেগ আয়ুষ যিমান মেচিউৰ্ড এই সিমান কেঁচুৱা হৈ আছে তাইৰ কথা আমি মাইণ্ড কৰা নাই নহয় আমাৰ শ্যামনো আপোনাৰ ছোৱালীৰ কথা কৈছে তাই বোলে বৰ খোলা স্বভাৱৰ তাইৰ স্বভাৱৰ কথা আমিয়ে আজিলৈকে বুজি নাপালোঁ আমি আচল কথালৈ আহোঁ নেকি মানে বিয়াৰ তাৰিখ হিচাপে আমাৰ হাতত দুটা দিন আছে এটা অহা মাহত আৰু এটা চাৰিমাহমান পাছত কোনটো বা ধৰা হয় এতিয়া ই আয়ুষো থকা হ'লে ভাল আছিল নেকি মই তাক থাকিবলৈ কোৱাত তাৰ যিটোহে লাজ সি ক'লে মই থাকিনো কি কৰিম তোমালোকে যি কৰা তাকেই হ'ব ময়ো শ্যামনক লগ লৈছিলোঁ তাই ক'লে সেইবোৰ গাৰ্জেনবিলাকৰ কাম দৰা কইনাৰ কাম নহয় আপোনালোকৰ অসুবিধা নহ'লে অহা মাহৰ তাৰিখটোকে ধৰোঁ আমাৰ আন প্ৰব্লেম নাই আমাৰ সৰু ছোৱালীজনী আহিব পাৰে নে নোৱাৰে এবাৰ কনফাৰ্ম কৰি ল'ব লাগিব তেনেহ'লে তাইৰ লগত কথা পাতি আমাক জনাব ৰ'ব লগৰ লেঠা লগতে মাৰিয়ে দিওঁ অঁ মাইনা এই বাইৰৰ বিয়াৰ তাৰিখ ঠিক কৰিম বুলি ভাবিছোঁ অঁ অহা মাহত ডেট এটা আছে তই আহিব পাৰিলে সেইটোকে ফাইনেল কৰিম অহা মাহত চৌব্বিছ তাৰিখ কি হ'ল
মোৰ বিয়াৰ কথা শুনাৰ পাছত তুমি দেখোন একেবাৰে নীৰৱ হৈ গ'লা। কিনো উত্তৰ দিম? মই বিয়া পাতিবলৈ লৈছোঁ, ভাল হৈছে বেয়া হৈছে সেইটো কিবা এটা ক'ব পাৰা। বিয়া সংসাৰ এইবোৰক লৈ মন্তব্য দিবলৈ দেখোন মোৰ ভয় লগা হৈছে। বিয়া বোলা আনুষ্ঠানিকতাৰ ওপৰতেই দেখোন মোৰ আস্থা নোহোৱা হ'ল। তোমাৰ সংসাৰখনত কিবা এটা ক্লেছ হৈছে মানি লৈছোঁ, কিন্তু গোটেই বস্তুটোৰ ওপৰতে আস্থা নাইকিয়া নকৰিবা। বিয়াৰ পাছৰ পৰাই মোৰ গোটেই জীৱনটোৱেই শেষ হৈ যোৱাৰ দৰে হৈছে আয়ুষ। বিয়াই মোক গোটেই মানুহজনীকে জোকাৰি গৈছে। তোমাৰ সকলো শেষ হৈ যোৱা বুলি নাভাবিবা নিশাবা, তোমাৰ এতিয়াও সময় আছে, জীৱনটো আকৌ নতুনকৈ আৰম্ভ কৰিব পাৰা। জ্বলি জ্বলি শেষ হৈ যোৱা ধূপ এডাল জানো আকৌ প্ৰথমৰ পৰা জ্বলাব পাৰি। তুমি এজনলৈ বিয়া হ'লা, সংসাৰখন ছাকচেছ নহ'ল, নহ'ল নাই আৰু, মানুহ এটা কামত বিফল হ'লেই জানো জীৱনটো শেষ হৈ যায়, কোৱাচোন। কথাবোৰ ইমান কেজুৱেলি ল'ব পৰা হ'লে ভালেই আছিল আয়ুষ। নিজৰ সকলোখিনি এজনক দি বিয়া হোৱাৰ পাছত আকৌ মই কেনেকৈ ঘূৰাই আনো? এনেকুৱা অকল তোমাৰ ক্ষেত্ৰতেই হোৱা নাই, আন বহুতৰ ক্ষেত্ৰত হৈছে, সেইবুলি চবেই জানো নিজক শেষ কৰি দিছে। আনৰ কথা মই নাজানো আয়ুষ, মই বৰ কষ্ট পাইছোঁ, বৰ কষ্ট হৈছে মোৰ। মা হালধিৰে নোৱাই ধুৱাই মোক কইনা সজাইছিল, পবিত্ৰ হোমৰ জুইক সাক্ষী কৰি এজনৰ লগত সুখে দুখে জীৱনটো কটাম বুলি মই সম্পৰ্ক কৰিছিলোঁ। তেতিয়া মই সপোনতো ভবা নাছিলোঁ এই সম্পৰ্কই মোক এদিন আদালতত থিয় কৰাব। তুমি কেছটো দি ভালেই কৰিছা, এনেকুৱা মানুহে এটা শিক্ষা পোৱা উচিত। কাৰোবাক শাস্তি দিয়াটোৱেই মোৰ উদ্দেশ্য নহয়, মই কেছ দিছোঁ সেই মানুহটোৰ পৰা মুক্তি পাবলৈ। সি মোক আমনি কৰি থকাটো মোৰ সহ্য নহয়। কেছটো তোমাৰ ফেভাৰতে যাব চাবা। নাজানো কি হয়, এই চেপ্টাৰটো মই সোনকালে ক্লোজ হোৱাটো বিচাৰিছোঁ। তুমি বিয়া পাতিবলৈ ওলাইছা, মোৰ খুব ভাল লাগিছে। তোমাৰ এখন সুখৰ সংসাৰ হওক, মোৰ শুভেচ্ছা সদায় তোমাৰ লগত আছে। অকল শুভেচ্ছা দিলেই নহ'ব, মোৰ বিয়াত তোমাৰ কিন্তু বহুত দায়িত্ব থাকিব, আফটাৰঅল তুমি দৰাৰ বায়েক ন? মই তোমাৰ পাতি লোৱা বায়েকহে। এই শব্দটো নক'বা দেই, মই তোমাক নিজৰ বাইদেউ এজনীতকৈ বেলেগকৈ নাভাবোঁ। ময়ো নাভাবোঁ আয়ুষ, তোমাক মোৰ নিজৰ ভাইটি হিচাপেই ভাবোঁ। সদায় এনেকৈ ভাবি থাকিবা। তুমি ইমান দুৰ্বল মনৰ মানুহ বুলি মই ভবা নাছিলোঁ। মই এইবোৰ ঝেমলাত সোমাব নিবিচাৰোঁ, মই বৰ কষ্ট কৰি এখন কলেজত পঢ়িব আহিছোঁ, এই সময়ত খেলি মেলি কৰি মই যদি পৰীক্ষা দিব নোৱাৰোঁ বৰ ডাঙৰ কথা হ'ব। তোমাক কোনে পৰীক্ষা দিয়াত বাধা দিব? ৰজনীহঁত বৰ বেয়া ল'ৰা, সিহঁতে যিকোনো কাম কৰি দিব পাৰে। নোৱাৰে, সিহঁতে যি ইচ্ছা তাকে কৰিব নোৱাৰে। আৰু তোমাৰ অপকাৰ কৰিবলৈ তুমিতো একো বেয়া কাম কৰা নাই, আৰু মোৰ প্ৰতিওতো তোমাৰ একো বেয়া উদ্দেশ্য নাই আছে জানো? বেয়া উদ্দেশ্য? তোমাৰ লগত ভাল সম্পৰ্ক এটা ৰখাটোৱে মোৰ বাবে টান হৈ পৰিছে, বেয়া উদ্দেশ্য ৰখা সাহস ক'ত হ'ব? তুমি ইমান ভয়াতুৰ কিয়? মানুহৰ লগত ৰিলেশ্যন এটা মেইনটেইন কৰিবলৈও তোমাৰ ভয়? ভয় চন্দালী? মোৰ প্ৰতিটো খুজিতে কিবা এটা ভয় লাগি থাকে। মই বৰ অভাৱী ল'ৰা, আৰু যাৰ অভাৱ থাকে তাৰ সাহসো নাথাকে। মানুহৰ টকা পইচাৰ অভাৱ বেলেগ বস্তু, আৰু মনৰ সাহস বেলেগ বস্তু। টকা পইচাৰ অভাৱ নথকা মানুহৰো মনৰ সাহস নাথাকিব পাৰে, আৰু বহুত অভাৱী মানুহো মনৰ সাহসত বহুত ডাঙৰ কাম কৰি দিব পাৰে। পাৰে, কিন্তু সেয়া এক্সেপশ্যনেল। তুমি কিয় এক্সেপশ্যনেল হ'ব নোৱাৰা? তুমিওতো এটা সাধাৰণ ল'ৰা নহয়, তোমাৰ যিখিনি কোৱালিটি আছে, যিখিনি টেলেণ্ট আছে, সেয়া সঁচাকৈ এক্সেপশ্যনেল। তুমি আন দহটা ল'ৰাৰ দৰে নহয়, অন্ততঃ মোৰ দৃষ্টিত নহয়। তুমি মোৰ বাবে কিবা এটা স্পেচিয়েল। কলেজত ইমানবোৰ ল'ৰা ছোৱালী আছে, মোৰ জানো কাৰোবাৰ লগত ক্লোজ টাৰ্মছ দেখিছা? একমাত্ৰ মই তোমাৰ লগতেই অলপ ক্লোজ। গতিকে ৰজনী ধমকিল ভয় কৰি মোৰ পৰা আঁতৰি নাথাকিবা। সি আৰু তোমাক একো নকয়, চিন্তা নকৰিবা। তুমি কেনেকৈ জানিলা? মই তাক যি দৰৱ দিব লাগে দি দিছোঁ। তাৰ যদি আৰু অকণো লাজ আছে তেন্তে আৰু তোমাক একো নকয়। তাৰ মানে তুমি তাক গৈ এইবিলাক কথা সুধিলা? কিয় নুসুধিম? মোৰ বেষ্ট ফ্ৰেণ্ডক কোনোবাই দম দিব আৰু মই মনে মনে থাকিম? মোক তোমাৰ নিচিনা ভয়াতুৰ বুলি ভাবিছা? নহয়, তোমাৰ বহুত সাহস আছে। নমস্কাৰ দস্যুৰাণী ফুলন দেৱী। চেষ্টা কৰিম, চাওঁচোন এইবোৰ কথা ইয়াত নচলিব। মই যেনেদৰে বিচাৰিছোঁ তেনেদৰে হ'ব লাগিব। মোৰ একমাত্ৰ ল'ৰাৰ বিয়া, ইয়াত কোনো খাতিৰ বাতিৰ নাছিল, কৈ দিম।
এতিয়া যিবোৰ খাটাং হৈ গ'ল সেইবোৰ কাটি দে। টেণ্ট হাউচ হৈ গ'ল, এডভান্স দিয়া হৈ গ'ল, কাটি দে। কাৰিকৰ আৰু কেটাৰিং হৈ গ'ল, ফুড পাৰ্টিক দায়িত্ব দি দিছোঁ, বনোৱা আৰু খোৱাৰ সমস্ত দায়িত্ব সিহঁতৰ, কাটি দে। পানী এডভান্স দিয়া হৈছে, দে কাটি দে। মাছ মাংস, মাছ মাংসৰ এডভান্স দিয়া হৈছে, সেইটোও কাটি দে। কামবোৰ ভালকৈ কৰিবি, বিয়াত যাতে কোনো ধৰণৰ খেলি মেলি নহয়। য'ত যিমান টকা লাগে কৈ দিবি, বিয়া কিন্তু বিয়া হ'ব লাগিব। কইনা ঘৰতকৈ আমাৰ আয়োজন সকলো ফালৰ পৰা ওপৰত হ'ব লাগিব। পিছত কিন্তু মই কোনো কথা নুশুনিম, মই যিমান পাৰোঁ চেষ্টা কৰিম। চেষ্টা কৰিম নহয়, চেষ্টা কৰিম চাওঁচোন, এইবোৰ কথা ইয়াত নচলিব। মই যেনেদৰে বিচাৰিছোঁ তেনেদৰে হ'ব লাগিব। মোৰ একমাত্ৰ ল'ৰাৰ বিয়া, ইয়াত কোনো খাতিৰ বাতিৰ নচলিব, কৈ দিলোঁ। হ'ব, আপুনি একো চিন্তা নকৰিব। বানপানীৰ দৰে টকা উটুৱাই দে, মোৰ কোনো আপত্তি নাই। মাত্ৰ বিয়ালৈ অহা মানুহে মনত ৰাখিব লাগিব যে জীৱনত এখন বিয়া খালোঁ। মা, ইমান বিজি যে, ঘৰখনত যে এখন বিয়া পাইছেহি, তোৰ খবৰ আছেনে নাই? মই খবৰ ৰাখি কি কৰিম, পাপাৰ ইমানবোৰ কাম কৰা মানুহ আছে, বিয়া এখন পতাটোনো কি ডাঙৰ কথা। তই কামৰ দায়িত্ব ল'ব নালাগে, তোৰ একমাত্ৰ ককায়েৰৰ বিয়া, ভনীয়েক হিচাপে জানো তই আগভাগ ল'ব নালাগে। পাপাই কথাবোৰ ভাবিছে একধৰণে, মই আগভাগ লৈ কিবা উল্টা পুল্টা কৰিম, লাগিব গণ্ডগোল এখন, তাতকৈ আঁতৰি থকাই ভাল। চব কথাতে তোৰ পাপাৰৰ দুখ ধৰাৰ বাহিৰেনো কাম কি? এইটো বোলে পাপাই অমুক কৰিলে, সেইটো বোলে পাপাই তমুক কৰিলে। তই যেনেকৈ পাপাৰৰ দুখ ধৰি থাক নহয়, সেইজন যেন তোৰ পাপাৰ নহয়, বেলেগ কোনোবা মানুহ। মোৰো সেইটো সন্দেহ হয় জানা। কি কি সন্দেহ হয় তোৰ? পাপাই মোৰ লগত যেনেকুৱা ব্যৱহাৰ কৰে, মোৰো সন্দেহ হয় মই তেওঁৰ ছোৱালী হয় নে নহয়। চন্দ্ৰালী, মুখ চম্ভালি কথা কবি। মইনো কি বেয়া কথা ক'লো? পাপাৰৰ কথা এনেকৈ ক'বলৈ তোৰ বেয়া লগা নাই? তুমি কোৱা কথাষাৰৰো অৰ্থ একেটাই নহয় জানো মা? হাই শ্যামন, মই তোমাৰ কথাই ভাবি আছিলো জানা। কি ভাবিছিলা? ভাবিছিলো আৰু কি কালাৰৰ পাটৰ কাপোৰে তোমাক ভাল লাগিব, কি কালাৰৰ কাপোৰৰ লগত কি গহনা পিন্ধিলে তোমাৰ ধুনীয়া চেহেৰাটি আৰু ধুনীয়া লাগিব। নহয় মানে আজি কইনাৰ কাপোৰ আৰু অৰ্ণামেণ্টছবোৰ অৰ্ডাৰ দিবলৈ যোৱাৰ কথা। মোৰ কাৰণে যে কাপোৰ আৰু অৰ্ণামেণ্টছ অৰ্ডাৰ দিবা, মই যে একো গমেই নাপাওঁ। নহয় নহয়, মই নহ'লে সেইবোৰ চইচ কৰিব কোনে? পচন্দ কৰিবলৈ মানুহ আছে নহয়, মা আছে, আমাৰ চন্দ্ৰাও আছে, আৰু মোৰ বা এজনীও আহিব। মই অকলে চইচ কৰি বেয়া বস্তু অৰ্ডাৰ দিওঁ বুলি ভয় কৰিব নালাগে। কি কথা কোৱা আয়ুষ, কাপোৰ কিনিবা মোৰ কাৰণে আৰু পচন্দ কৰিব তোমাৰ মা আৰু ভণ্টি, এইবোৰে, এইটো কেনেকুৱা কথা আয়ুষ? মোৰ কাৰণে অৰ্ডাৰ কৰিবাটো মই চুজ কৰিব লাগিব। বিয়াত দিয়া বস্তু কইনাই নিজেই চইচ নকৰে নহয়, আগতে বিয়া নাপাতিলেও এইটো কথা অন্তত মই জানো। এইবোৰ ফটো আমি নকৰিবা দে আয়ুষ, তুমি যদি মোক বিয়াত দিবলৈ কিবা অৰ্ডাৰ কৰা তেন্তে মই নিজে চুজ কৰিম, লোকে পচন্দ কৰা বস্তু মই ইউজ নকৰোঁ দেই, পাছত কিন্তু বেয়া নাপাবা, কৈ দিলো। নহয় শ্যামন, ট্ৰাই টু আণ্ডাৰষ্টেণ্ড। মই একো বুজিবলৈ নাই, তোমাৰ ঘৰৰ মানুহে যিবোৰ কাপোৰ আৰু গহনা চুজ কৰিছে তেওঁলোককে পিন্ধাবা, অৰ্ডাৰ দিয়া বস্তুবোৰ যদি চুজ কৰিবলৈ মোক নিনিয়া তেন্তে মোক বিয়াত একো দিব নালাগে। মোৰ পাপাৰ এইখিনি কেপাচিটি আছে যে মোৰ কাপোৰ আৰু গহনা তেওঁ কিনি দিব। এতিয়া ৰাখিছোঁ, যদি অৰ্ডাৰ দিবলৈ মোক নিব নোৱাৰা তেন্তে মোৰ কাৰণে একো ল'ব নালাগে, লোকৰ পচন্দক মই মানি ল'ব নোৱাৰোঁ। অঁ বল, মই ৰেডি। মা আজি নাযাওঁ নেকি? মা বেলেগ এদিন যাম দিয়া। কিয়, তোৰ ব্যৱসায় কিবা লেঠা ওলাইছে? মই জানো নহয় ব্যৱসায় কৰা মানুহৰ কি গতি হয়। নহয় মানে মা, কাপোৰ আৰু গহনাখিনি পচন্দ কৰি দিবৰ বাবে শ্যামন্তিকাও যাম বুলি কৈছে। ইয়াৰ বজাৰ কৰিম বুলি সব ঠিক ঠাক কৰি বজাৰলৈ ওলোৱাৰ পাছত যাব নালাগে বুলি কোৱাটো তহঁতৰ বাবে সহজ কথা, কিন্তু আমাৰ বাবে নহয়।
মা, এই সাধাৰণ কথাটোতে ইমান মনচন মাৰি নাথাকিবাচোন। এইটো সাধাৰণ কথা নহয়। সকলো ঠিক ঠাক কৰি যাবলৈ ওলোৱাৰ পাছত আয়ুষে তাইৰ কথা শুনি আমাক যাব নালাগে বুলি ক'লে। ক'বই দিয়াচোন, বৌয়ে যেতিয়া তাইৰ বস্তুবোৰ নিজেই পচন্দ কৰিম বুলি ক'লে, দাদাইতো মানা কৰিবই। বিয়াৰ আগতেই সি তাইৰ কথামতে আমাক মানা কৰিব পৰা হ'ল। পিছত কি হয় ঠিক নাই। যোৱাৰ আগতে যে কথাটো হ'ল, আমি ভালে পাব লাগে মা। বস্তুবোৰ অনাৰ পাছত যদি বৌৰ পচন্দ নহ'লহেঁতেন, তেতিয়া যদি নিপিন্ধো বুলি ক'লেহেঁতেন, তেতিয়া পচন্দ কিয় নহ'ব? আমি জোৰোণৰ বাবে ইমান কম দামী বস্তু আনিলোহেঁতেন নে যে তাইৰ পচন্দ নহ'ব? দামী কম দামীৰ কথা নহয় মা, সবৰে পচন্দবোৰ বেলেগ বেলেগ। কেতিয়াবা কম দামৰ বস্তু এটাও কাৰোবাৰ পচন্দ হ'ব পাৰে। হ'লেও তাই তেনেকৈ ক'ব নালাগে নহয়, আমাৰোতো সন্মানৰ কথা আছে। পাপাৰে এইবোৰ কথা শুনিলে খং কৰি আহিব, সন্মানত আঘাত লাগিবও পাৰে। এই সৰু সুৰা কথাবোৰ সন্মানৰ ইচ্ছু কৰি নল'বাচোন মা। এইবোৰ কথা পাপাক জনোৱাৰ কোনো দৰকাৰ নাই। দাদাক ক'বা তাইক নি বস্তুবোৰ অৰ্ডাৰ দি থৈ আহিব। পাপাৰ অহাৰ পাছতো বস্তুবোৰ অৰ্ডাৰ দিয়া হ'লনে নাই মোক সুধিব, তেতিয়া মই কি বুলি ক'ম? পাপাক আচল কথাটো কৈ দিবা। কৈ দিবা যে শ্যামন্তিকাই নিজে গৈ পচন্দ কৰিম বুলি কোৱাৰ কাৰণে আমি নগ'লো। বচ, ইয়াত ইমান ভাবি থাকিব লগা কি আছে? তেনেকৈ ক'লে পাপাৰে সহজভাৱে ল'বনে? ল'ব, কিয় নল'ব? মা, তোমালোকৰ প্ৰব্লেমবিলাক এইবিলাকেই। কিছুমান সহজ কথাবোৰকো মিছামিছি জটিল কৰি পেলোৱা। তহঁতৰ বাবে কিছুমান কথা সহজ হ'ব পাৰে, কিন্তু আমাৰ বাবে নহয়। বিয়াৰ বজাৰ কৰিম বুলি চব ঠিক ঠাক কৰি বজাৰলৈ ওলোৱাৰ পাছত যাব নালাগে বুলি কোৱাটো তহঁতৰ বাবে সহজ কথা, কিন্তু আমাৰ বাবে নহয়। ঠিক আছে ঠিক আছে, সহজ কথা নহয় বাৰু, মানি ল'লোঁ। কিন্তু কথাটো হৈ গ'ল ন, এতিয়া কি কৰিবা? এই কথাটোতে অভিমান কৰি থাকি দাদাৰ বিয়াত অসহযোগ কৰিবা নেকি? মই অসহযোগ কৰিলে সেইখন বিয়া হ'বগৈনে? গতিকে কামবোৰতো চলিব লাগিব ন। কইনাই নিজৰ পচন্দমতে বস্তুবোৰ কিনিব বিচাৰিছে, কিনিব দিয়া না, তাত আমি বেয়া পাবলগা কি আছে? মই সেইটোত বেয়া পোৱা নাই। মই বেয়া পাইছোঁ আয়ুষে তাইৰ কথা মানিবলৈ গৈ আমাক অৱজ্ঞা কৰাটোহে। একো অৱজ্ঞা কৰা নাই মা, দাদাই উপায় নাপায়হে কৈছে। একো নহয় দিয়া, তুমিয়ে মই বজাৰলৈ গৈ তোমাৰ কাৰণে দুযোৰমান কাপোৰ চইচ কৰি অৰ্ডাৰ দি থৈ আহোঁ, ওলাবা। জীৱন নদীৰ ঘোট থৌকি বাঁধো, চপা বোলে না পাৰ হে নেপাওঁ, হু হু কৈ বলিছে বতা, আশাৰে পাঞ্চো গৈ আছে গৈ, নৈ মুখী বা যুজৰ কথা পাত নতুন।